हे दोस्तों वेलकम बैक टू माय यूट्यूब चैनल माने आज मैं गई आसो मोर भंटीर माने मोबाइल लब बोले तो बहुत दिन কৈ आছিলে যে मोबाइल लागे मोबाइल माने मेट्रिक पास करिले और इमान हाईफाई दामर निकिनो माने अलप कम सम दामर एटा मोबाइल লৈ আহিম तो भिडिओটো लास्टলৈকে চাই থাকিম আৰু গাইস বতৰটো ইমানে বেয়া হৈছে মানে পুৰা বৰষুণ দি আছে বহুত দিনৰ পৰাই আপোনালোকে সকলোৱে জানে যে অসমতে এতিয়া কি ধৰণৰ ৰূপ লৈ আছে তো আজি বতৰটো বেয়া আছে যাম কেনেকৈ গৈ আহিম আপোনালোকক মই দেখাই আছো আৰু গাইস মানে এতিয়া আমি ইয়াৰ পৰা খোজকাঢ়ি খালি অলপ আগত লৈকে যাম আৰু তাৰ পৰা আমি গাড়ীত কিবা একটা যাম মানে বাইকতে যাব নোৱাৰি কাৰণ বৰষুণ দি আছে আৰু আমাৰ ইয়াত ৰাস্তাটো পানী আছে সেই কাৰণে মানে অলপ আগত লৈকে খোজকাঢ়ি যাম তাৰ পিছত মানে কিবা একটা গাড়ীত যাম আৰু গাইস আমি খোজকাঢ়ি আধা ৰাস্তাত আহি পাইছো আৰু আগত মোৰ ভণ্টি আছে এই আগত আমি দুইজনে মানে খোজকাঢ়ি গৈ আছো এতিয়া অলপ আগৰ পৰা মানে আমি গাড়ীত উঠিম तो गाइस फाइनली हमार बिराट विख्यात भांगा दलंगটো পাই গলো ये सब हमार दलंगটো पुसागाटी बजाৰৰ পৰা আমি ইয়াত এতিয়া টোটো উঠিলো আৰু ইয়াৰ মোৰ ভণ্টি আমি দুইজনে এতিয়া ফাৰ্ষ্ট হাতীतिर যাম কলেজত তাৰ পিছত মানে আমি তামাৰাত গৈ মোৰ ভণ্টিক মই এটা মোবাইল কিনি দিম পাইছো এতিয়া ইয়াত পিছফালে মোৰ ভণ্টি আছে এতিয়া আমি ইয়াত কেইটামান কাগজ জেৰক্স কৰি আৰু ইয়াত কলেজত সোমাই তাৰ পিছত আমি মোবাইল ল'ব তো গাইস এতিয়া আমি ইয়াত কলেজৰ কামবিলাক সব শেষ কৰিলো এতিয়া আমি তামৰাত যাম আৰু তাত আমি মোবাইল ল'ম আমি ইয়াত মোবাইল দোকানত আহি পাইছে আৰু ইয়াত আমি মোবাইল ল'ম এতিয়া মানে মোবাইলটো চাই আছে চয়েস কৰি আছে যে কোনটো মোবাইল ল'ম বুলি এতিয়া কোনটো মোবাইল লোৱা হয় এটো মই আপোনাক দেখাই আছো আমি ঘৰত গৈ আপোনালোকক মই আনবক্সিং কৰি দেখাই আছো চলো এতিয়া আমি মানে হোটেলত কিবা খাই লওঁ তাৰ পিছত আমি ঘৰত যাম
সব কাম শেষ কৰিলোঁ আৰু এতিয়া আমি মানে খোজকাঢ়ি ঘৰত গৈ আছোঁ এতিয়া ঘৰৰ ওচৰতে পাইছোঁ আৰু মই মানে ঘৰত গৈ আপোনালোকক মোবাইলটো আনবক্সিং কৰি দেখাই আছোঁ মানে ইমান দামৰ কিনা নাই মানে কম চম দামৰে মই কিনিছোঁ মোবাইলটো মই আপোনাৰ ঘৰত গৈ দেখাই আছোঁ তো গাইজ এতিয়া আমি ফাইনেলি ঘৰত আহি পাইছোঁ আৰু এতিয়া মই মানে মোবাইলটো আনবক্সিং কৰি আছোঁ তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো আহিছে আমাৰ মোবাইল আজি আনাটো ৰিয়েলমি C31 আৰু এইটো আনবক্সিং কৰি আছোঁ প্ৰথমতে ইয়াত পিন পোৱা যায় সিম কাৰ্ড ওলোৱা পিনটো আৰু এয়া হৈছে মোবাইল এইটো অলপ পিছত চাম এইবিলাকে আৰু এইটো আছে জন্মকুণ্ডলী মোবাইলৰ জন্মকুণ্ডলী আৰু ইয়াত আছে চাৰ্জাৰ এইটোৱে চাৰ্জাৰ আৰু এইটো ডাটা কেবল মোবাইলটোৰ মানে লেবেলটো উঠাই দিছোঁ মানে ইয়াত টেম্পাৰ গ্লাছ লগাইছোঁ ইয়াত যাওক পিছফালে মোবাইলটো কেনেকৈ লাগিছে আপোনালোকে কমেণ্ট কৰিব আৰু গাইজ ফাইনেলি মানে কভাৰো এটা লৈ লৈছোঁ কভাৰটো হৈছে এয়া চাওক এয়া হৈছে কভাৰ আৰু এইটোৱে মোবাইল এইটোৱে কভাৰ তো গাইজ আজিলৈ ইমানেই যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰিব আৰু আমাৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আজিলৈ ইমানেই টাটা বাই বাই